বিজনী ডাম্পিং গ্ৰাউণ্ড স্থাপনৰ বিৰুদ্ধে ৰাইজৰ প্ৰতিবাদ। বিজনী ৰাজহচক্ৰ বিভাগৰ তৰফৰ পৰা বিজনী পৌৰসভা গ্ৰাম্য এলেকাত ডাম্পিং গ্ৰাউণ্ড স্থাপনৰ বাবে মাটি আবণ্টন দিয়াত ৰাইজে এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। বিজনীৰ চাৰাগাঁও, মাটিয়াপাৰা আৰু বাংগাল ঝাৰাবাসী ৰাইজে বিজনী মৌকুমাধিপতিৰ কাৰ্যালয়ৰ সন্মুখত দুঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে। প্ৰতিবাদকাৰীসকলে কৃষিভূমিত ডাম্পিং গ্ৰাউণ্ড নচলিব, ইনক্লাব জিন্দাবাদ, চাৰাগাঁৱৰ পৰা ডাম্পিং গ্ৰাউণ্ড প্ৰত্যাহাৰ কৰক আদি শ্লোগান প্ৰদান কৰে। চহৰৰ আৱৰ্জনা জনবসতিপূৰ্ণ এলেকাত আৱৰ্জনা পেলাই বায়ু প্ৰদূষণ কৰা, ওচৰত থকা প্ৰায় 3খন বিদ্যালয়ৰ পৰিৱেশ বিনষ্ট কৰা, কৃষিপ্ৰধান অঞ্চলটোত কৃষিৰ প্ৰতি পেলাব পৰা প্ৰভাৱৰ বাবে উক্ত স্থানত ডাম্পিং গ্ৰাউণ্ড স্থাপনৰ বিৰোধিতা কৰি অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰাৰ লগতে বিজনীৰ মৌকুমাধিপতিৰ হাতত এখন স্মাৰকপত্ৰ প্ৰদান কৰে। ৰাইজৰ দ্বাৰা অনুষ্ঠিত উক্ত প্ৰতিবাদী কাৰ্যসূচীত ৰাইজৰ লগতে ভাৰতৰ গণতান্ত্ৰিক ছাত্ৰ ফেডাৰেচন আৰু চিৰাং জিলা তৃণমূল কংগ্ৰেছে সমৰ্থন আগবঢ়ায়। কিয় নাম আপোনালোকক জনাওঁ যে ডাম্পিং গ্ৰাউণ্ডত নিশ্চিতভাৱে এটা প্ৰয়োজনীয়তা আছে, কিন্তু আজি নগৰৰ ডাম্পিং গ্ৰাউণ্ড গাঁৱত লৈ যাব বিচাৰিছে, য'ত জনবসতি অঞ্চল, বিজ্ঞানসন্মতভাৱে কোনো ধৰণৰ তাতে ডাম্পিং গ্ৰাউণ্ড ব্যৱস্থা কৰা নাই। কিন্তু আমাৰ প্ৰশ্ন, বিজনী অঞ্চলতো ইয়াতে বহুত অঞ্চল আছে য'ত আমি দেখিছিলোঁ আজিৰ পৰা 10-15 বছৰ আগতে হাতী দি পেলাই এই অঞ্চলবিলাক ভাঙিছিল। আজি তাতে ডাঙৰ ডাঙৰ অট্টালিকা হ'বলৈ ক'ত পালে? চৰকাৰে কি শুই আছিল নেকি? অৰ্থাৎ এতিয়া ৰাইজৰ মাটি তেওঁলোকে কাঢ়িব বিচাৰিছে, অৰ্থাৎ এইখন চৰকাৰে লেতেৰা আৱৰ্জনা সহজ সৰল মানুহক চাৰাগাঁৱত যাব দিব বিচাৰিছে। আমি এই সিদ্ধান্ত কোনোভাৱে মানি নলওঁ, যি পৰ্যায়লৈকে যাব লাগে আমি নিশ্চিতভাৱে যাম আৰু ইয়াৰ বিৰোধিতা কৰিম। বঙাইগাঁৱৰ পৰা প্ৰফুল্ল কুমাৰ দাসৰ ৰিপৰ্ট, অসম আদিত্য।